মল্লিকা বৰুৱা এনেই নকয় পৃথিৱীখন ঘূৰণীয়া বুলি, ঘূৰি মেলি আহি গোটেইখিনি একে জেগাতে গোট খাইছেহি। ভাল লাগিব খেলখন খেলি। ইমান টকা ক'ৰ পৰা পালি ঐ? একেবাৰে মেখেলা চাদৰ, কাণ ফুলি, খাৰু, ঐ ক'ৰবাত লুটাই লাগিল নেকি তোৰ? পিছে মই এইবোৰ ল'ব নোৱাৰো দেই, যা ঘূৰাই দিবি। তোমাৰ মৰমে মোক আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু নিশা 10:30 ৰঙত।